Welcome to my channel. য'ত আপোনালোকে কুকিং ভিডিও লগতে ক্ৰাফটৰ ভিডিও পাব। তেনেহলে আহকচোন আজি মই কি ক্ৰাফট লৈছো এবাৰ চাই লওক। আৰু আজি মেইন বস্তুটো হৈছে এডাল। ইয়াছো এডাল দেখিছে এডাল হৈছে আমি কাপোৰত যে এমব্ৰইডাৰী কৰিবলৈ লওঁ তাৰ ফ্ৰেম। আৰু এটো মোৰ পুৰণা ফ্ৰেম এটা আছিল যোনটো বেয়া হৈ গৈছিল তাকে মই আজি ৰিইউজ কৰিবলৈ লৈছো। আৰু আমাক পেন্সিল লাগিব, ব্ৰাশ, ৰাবাৰ আৰু বগা কাগজ কেইখনমান আৰু ফেব্ৰিক কালাৰ। আপোনালোকে ফেব্ৰিক কালাৰ বুলি বেলেগ কালাৰো ল'ব পাৰে। মোৰ ওচৰত এক্ৰেলিক কালাৰ আছিল কাৰণে মই তাকে লৈছো। আৰু সব এইদৰে প্ৰথমতে মই বগা কাগজখনত এইদৰে ফ্ৰেমটো থৈ 4টা সাৰ্কেল ড্ৰ কৰি লম। আৰু এতিয়া মই ইয়াক কাট কৰিম। এয়াছো আৰু মই একেবাৰে যিমানটো আঁকিছিলো তাৰ লাইনে লাইনে মই কটা নাই, অকমান দূৰতে কাটিছো। এয়াছো এই ধৰণে কাটি ল'ব। এইখিনিতে মই কওঁ ইয়াত মই এটাই কাঠৰ ফ্ৰেম ইউজ কৰিছো। আপোনালোকে কাঠৰ ফ্ৰেম আপোনালোকৰ ওচৰত যদি আছে আপোনালোকে ভালকে মন কৰিব, তাত কেইবাটাও লেয়াৰ থাকে। মই সেই গোটেই লেয়াৰ গিটা সেপাৰেট কৰি দিলো আৰু তাৰ পৰাই মই 4টা সাৰ্কেল ফ্ৰেম পাই গলো। এইদৰে 4টা সাৰ্কেল ড্ৰ কৰি কাটি ললো। আৰু এই গোটেই কেইটা সাৰ্কেলতে মই নিজৰ মতে ছবি আঁকি লম। আপোনালোকে গুগলৰ পৰাও কিছুমান পিকচাৰ সেভ কৰি ড্ৰ কৰি ল'ব পাৰে। মই ইয়াত বহুত সিম্পল ছবি আঁকিছো। আমাৰ ছবি অঁকা হৈ গ'ল আৰু এতিয়া কোলা স্কেচ পেন দি মই আউটলাইনটো ড্ৰ কৰি লম। আৰু আপোনালোকৰ ওচৰত যদি মাৰ্কাৰ আছে তেনেহলে হেয়াও ব্যৱহাৰ কৰিব পাৰে, নহলে এক্ৰেলিক পেইণ্টটো ব্যৱহাৰ কৰিব পাৰে। খালি 0 নম্বৰ ব্ৰাশ ল'ব। মই 4টা সাৰ্কুলতে এইদৰে পিকচাৰ ড্ৰ কৰি দিলো। এতিয়া নেক্সট আমাৰ হৈছে পেইণ্ট কৰা। আৰু ছবিকিটা পেইণ্ট কৰা আগতে এই ফ্ৰেমটোত কালাৰ কৰি লম। আৰু এই কাঠৰ ফ্ৰেমটোত মই বগা এক্ৰেলিক পেইণ্ট দিয়ে ৰং কৰিছো। আপোনালোকৰ ওচৰত যদি প্লাষ্টিকৰ ফ্ৰেম আছে তেনেহলে কালাৰ নকৰাকৈ আঁকি থোৱা ছবি কেইখন পেষ্ট কৰি দিব পাৰিব। আদাৰৱাইজ কালাৰ কৰো বুলিও কৰিব পাৰে। আৰু এয়াছো মই এইদৰে গোটেই ফ্ৰেমটো কালাৰ কৰি লওঁ। তাৰপিছত মই ইয়াক শুকাবলৈ কাৰণে থৈ দিম। আৰু এয়া শুকোৱা মানে তেতিয়ালৈকে আমি বাকি আমাৰ পিকচাৰখিনিও আমি পেইণ্ট কৰি ল'ব পাৰিম। মই ফ্ৰেমটো ৰ'দত দি থৈ আহিছো শুকাবলৈ। আৰু এতিয়া আহক আমি ছবি কেইটা কালাৰ কৰি লওঁ। আৰু ইয়াত মই 3ডাল ব্ৰাশ ইউজ কৰিছো। এডাল 8 নম্বৰ ব্ৰাশ, এডাল 4 নম্বৰ আৰু এডাল 0 নম্বৰ। আৰু আপোনালোকে আউটলাইনৰ কাৰণে সদায় 0 নম্বৰৰ ব্ৰাশ ইউজ কৰিব। এতিয়া আহক আমি কালাৰ কৰি লওঁ। ছবি এই সৰু সৰু জেগাবিলাক ফিল আপ কৰিবলৈ মই ইয়াত 4 নম্বৰ ব্ৰাশ ইউজ কৰিছো। ইয়া চাই লওক।
আপোনালোকে নিজে চাই ল'ব য'ত দেখে যে স্পেচটো কম আছে তাত সৰু নম্বৰৰ ব্ৰাছ ইউজ কৰিব এয়া আমাৰ ছবিৰ ৰংখিনিও শুকালে আৰু এতিয়া আহক আমি ফ্ৰেমটোত ফিক্স কৰি লওঁ ইয়াৰ কাৰণে মই ফেভিকল ইউজ কৰিছোঁ আপোনালোকে নৰ্মেল আঠাও ল'ব পাৰে ইয়াছো ইয়াৰ মই প্ৰথমতে চাই লৈছোঁ এইদৰে মই গোটেই ৰিংটোত ফেভিকল লগাই লওঁ আৰু এতিয়া লাহেকে মই এই ফ্ৰেমটোৰ লগত মিলাই পাই এই ফটোখন লগাই দিছোঁ এয়া আৰু অকণমান প্ৰেছ কৰি দিম আৰু এয়া শুকাবলৈ দিম শুকোৱাৰ পিছত আমি সাইডে সাইডে এই বগাখিনি কাটি দিম বগা কাগজখিনি কাটি দিম এক্সট্ৰা যোনখিনি ওলাই আছে এছো মই এইদৰে ধুনীয়াকৈ কেচিয়ে কাটি দিম এতিয়া মই বাকি তিনিখনো এইদৰে লগাই লওঁ তাৰপিছত মই আপোনালোকক ফাইনেল আউটলুকটো দেখুৱাই আছোঁ আৰু এয়া সব আমাৰ ফাইনেল আউটলুক আপোনালোকে কমেন্ট বক্সত জনাব এই DIY টো কেনেকুৱা পালে আৰু খুব সহজতে এটো বনাব পাৰিব সকলোৱে ভিডিওটো যদি ভাল পালে তেনেহলে লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰি দিব থ্যাংক ইউ ফৰ ওয়াচিং